তোমাৰ লগত মই খেল খেলা নাই, তোমাক মই প্ৰতাৰণাও কৰা নাই। তুমি মোৰ প্ৰথম প্ৰেম, তুমি মানি লোৱা নাই। মই নাজানো তুমি মানি লোৱা নে নোলোৱা, কিন্তু মই জানো তুমিয়েই মোৰ জীৱন। তুমি অবিহনে মই আধৰুৱা, তুমি অবিহনে মই ভাগৰুৱা। তোমাক মই ধৰি ৰাখিব নোৱাৰোঁ, তোমাক মই লুকুৱাই ৰাখিবও নোৱাৰোঁ, কিন্তু তোমাক মই হৃদয়ত ৰাখিব পাৰোঁ, য'ত তুমি সুৰক্ষিত, য'ত তুমি উৎসাহিত। তুমি জাননে প্ৰেম যিকোনো মানুহৰ লগত হ'ব পাৰে। প্ৰেম কাৰোবাৰ কথাৰ বাবে, হালধীয়া পাতৰ বাবে, অৰণ্যৰ পৰা ওলাই অহা দীঘলীয়া ৰাস্তাৰ বাবে, এটা বিলৰ পাৰত পৰি থকা শিলবোৰৰ বাবে, সেয়া লাগিলে উপন্যাসৰ চৰিত্ৰৰ বাবে, মুঠতে যিকোনো কাৰণত প্ৰেম হ'ব পাৰে, কিন্তু সকলোৱে সকলোক ভাল পাব নোৱাৰে।